হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই বৰ্ষাই পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? সকলো চাগে ভাগৰুৱা, পূজা চাই মেলি সকলোৱে চাগে ৰেষ্ট লৈছে। আজি ময়ো ৰেষ্ট ল'লোঁ, কিন্তু মই পূজা চাই ভাগৰ মৰা নাই, কাৰণ মই চাৰিদিন পূজা চাব নাপালোঁৱেই। চাৰিদিন মই ডিউটিতে থাকিব লগা হ'ল আৰু ৰাতি ঘৰ সোমোৱা দেৰি হৈছিল প্ৰায়। গতিকে মই সেয়া টোপনি আৰু ভাগৰ আজিহে মাৰিলোঁ আৰু ভাবিলোঁ কিবা এটা স্পেচিয়েল ডিছ বনাওঁ, যিটো আজি মোৰ কাৰণে অকল বনাওঁ আৰু যিটো মোৰ খুবেই প্ৰিয়, সেয়া হৈছে পৰ্ক তিল। বিশেষকৈ মই পৰ্ক বহুদিন ঘৰত বনোৱাই নাই, মই তেনেকৈ নানোৱেই আমাৰ এওঁ নাখায় বাবে। গতিকে কিন্তু আজি ভাবিলোঁ যে আনো আৰু বনাওঁ, আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। গতিকে মই পৰ্ক তিল ডিছটো বনাওঁগৈ, আপোনালোকেও চাওকচোন, আহক যাওঁ মোৰ পাকঘৰলৈ। পৰ্ক তিল বনাবলৈ লগা সামগ্ৰীসমূহ হৈছে, পৰ্ক লৈছোঁ, এয়া মই আধা কেজি পৰ্ক লৈছোঁ। এয়া চাওক, এই পৰ্ক আপোনালোকে আধা ৰেড মিট হ'লে আধা ফেটছ ল'ব লাগিব, কাৰণ আমি এইটো ড্ৰাই বনাম। অকল ৰেড মিট হ'লে মানে খুব শুকান শুকান লাগিব, ইমান ভাল নালাগিব। গতিকে অলপ আধা ফেটছ হ'লে ভাল। ইয়াতেই ফেটছখিনিৰ তেলেৰে আমি এইখিনি ফ্ৰাই হ'ব, কাৰণ আমি বেলেগ তেল ইয়াত ইউজ নকৰোঁ আৰু ভাজিবৰ কাৰণে। বইল কৰি মেলিয়ে বনাম, গতিকে ইয়াৰ পৰা তেল ওলালে ধুনীয়াকৈ ফ্ৰাই হ'ব। আৰু তাৰপিছত লাগিব মুখ্য সামগ্ৰীবিধ হৈছে তিল, কলা তিল। কলা তিলখিনি মই ভালদৰে ধুই মেলি ভাজি লৈছোঁ, ধুনীয়াকৈ ভাজি পেলাই মই এয়া পিচি লৈছোঁ, এয়া গ্ৰাইণ্ড কৰি লৈছোঁ। এয়া আপোনালোকে ভাজি ল'ব, নহ'লে কেঁচা তেল তিল পিচিলে মানে ইয়াৰ গোন্ধটো নোলায়গৈ, গতিকে ইমান ভাল নালাগে। কিন্তু ভাজি ল'লে ইয়াৰ যিটো সুগন্ধ, সেইটোৰে ভোক লগোৱাই দিয়ে একেবাৰে। তাৰপিছত লৈছোঁ মই এটা বিলাহী, আদা নহৰু লৈছোঁ এয়া জোখমতে, আৰু ধনিয়া, কেঁচা জলকীয়া লৈছোঁ, তাৰপিছত এখিলা তেজপাত লৈছোঁ, এক ভাঙি লৈছোঁ, এখিলা তেজপাতে হয়। তাৰপিছত লাগিব নেমু এটুকুৰা, আৰু লাগিব আটাইমতে নিমখ, আৰু লাগিব শেষত কেঁচা মিঠাতেল অলপ ঢালি দিবৰ কাৰণে লাগিব। এইকেইবিধেই হৈছে সামগ্ৰী পৰ্ক তিল বনাবৰ কাৰণে। মই এতিয়া পৰ্ক তিল ব্যঞ্জনটো বনাম, আপোনালোকে চাই থাকক। প্ৰথমতে পৰ্কখিনি বইল কৰি ল'ব লাগিব। এই পানী দি মই পৰ্কখিনি বহাই দিছোঁ, যেতিয়া এইখিনি ভালদৰে বইল হ'ব তেতিয়া ইয়াৰ পৰা অলপ লেতেৰা লেতেৰা গেটবিলাক ওপৰলৈ আহি যাব। তেতিয়া আমি কি কৰিম, ভালদৰে বইল হ'ব, বইল হওঁতে যেতিয়া লেতেৰা গেটখিনি আহিব, ভালদৰে সব উঠি আহিব, তেতিয়া আমি গোটেই গেটখিনি আঁতৰাই আঁতৰাই পেলাম আৰু ইয়াৰ গোটেই পানীখিনিয়ে পেলাই দিম। আমি আকৌ বেলেগকৈ পিছত আমি গৰম পানী দি আকৌ উতলাম। গতিকে এতিয়া অকণমান উতলিবলৈ দিওঁ, গেটখিনি ওপৰলৈ আহক, তাৰপিছত সেইখিনি লেতেৰা গেটসমূহ পেলাই তাৰ পানীখিনিও চেঞ্জ কৰি আমি আকৌ গৰম পানী দি আকৌ পুনৰবাৰ উতলাম। তেতিয়া যিখিনি বীজাণু থাকে সেইখিনিও আঁতৰি যাব, আমি নিশ্চিন্ত মনেৰে পৰ্ক তিল এনজয় কৰিব পাৰিম। এই পৰ্কখিনি 5-7 মিনিটৰ পিছত উতলিবলৈ আৰম্ভ কৰিলে এয়া চাওক, আপোনালোকে দেখিছেনে কিমান লেতেৰা লেতেৰা গ্ৰেডবিলাক ওপৰলৈ ওপঙি গৈছে। এইবিলাক কেনেকুৱা হ'ব আৰু ন, দেখিলেতো খাব মন নাযায়, হ'লেও ইয়াৰ টেষ্টটো পালেতো আৰু এইবিলাক কথা আমি পাহৰিয়ে যাওঁ বাৰু। যি কি নহওক, এইখিনি এতিয়া গেটখিনি পেলাই থাকিম আৰু পেলাই পেলাই মই এইখিনি পানী সম্পূৰ্ণ চেঞ্জেই কৰি দিম। চেঞ্জ কৰি মই ইয়াত বেলেগ গৰম পানী দি আকৌ পুনৰবাৰ উতলাম। আপোনালোক ইমান গেট কাঢ়ি পানী পেলাই ইমানখিনি দীঘলীয়া প্ৰচেছখিনি নেদেখাওঁ আৰু, আপোনালোকে ব'ৰ হৈ যাব। গতিকে মই ইয়াৰ গেটখিনি কাঢ়ি লওঁ, তাৰপিছত পানীখিনি চেঞ্জ কৰি লওঁ, তাৰপিছত আপোনালোক বাকীখিনি দেখুৱাই যাওঁ, আপোনালোকে চাই থাকিব দেই। পানীখিনি চেঞ্জ কৰি দিলোঁ মই, এতিয়া এইখিনি ভালদৰে উতলিব দিম, আধা সিজা হ'বলৈ দিম এইখিনি। এতিয়া আধা সিজা হৈ থাকোঁতে মই আদা নহৰুবিলাক পিচি লওঁ, গতিকে এইখিনি আধা সিজা হোৱালৈকে মই ঢাকি থৈ দিওঁ। আধা সিজা হ'লেহে বাকীখিনি কাম কৰিম। এয়া এইটো ৰাখি দিছোঁ, আদা নহৰুখিনি পেষ্ট কৰি ল'লোঁ। এতিয়া বিলাহী আৰু ধনিয়াখিনি সৰু সৰুকৈ কুটি থৈ লওঁ, তেতিয়া সহজ হ'ব পটাপট দিবৰ কাৰণে। এইটো ডিছ আচলতে কাৰ্বি জনগোষ্ঠীসকলৰ মেইন ডিছ হয়, তেওঁলোকে এইদৰে পৰ্ক তিলৰ লগত ৰান্ধি খায়। তেওঁলোকে প্ৰায় সকলো ব্যঞ্জন বইল কৰিয়ে খায় আৰু তেওঁলোকে তিলটো খুবেই ব্যৱহাৰ কৰে। আৰু এই পৰ্ক তিল ৰেচিপিটো মই বহুত ভাল পাওঁ খাই। পৰ্কখিনি আধা সিজা হৈছেগৈ, এতিয়া আধা সিজা হৈ থাকোঁতে আমি তেজপাত খিলা দি দিম আৰু দিম ইয়াত নিমখ। নিমখ এতিয়া আন্দাজমতে দি দিছোঁ, পিছত কম যদি হয় তেতিয়া পিছত আকৌ মই মিলাই দিম। এয়া পৰ্কখিনি 4/3 ভাগ সিজিছেগৈ, কেমেৰাটোত ধোঁৱা লাগি গৈছে।
চাৰিভাগৰ তিনিভাগ হৈছেগৈ আৰু চাৰিভাগৰ তিনিভাগ যেতিয়া সিজিব তেতিয়া আমি ইয়াত তিল মিলাই দিম। পানীৰ মাত্ৰাটো ইমানখিনি আপোনালোকে ৰাখিব, যদি পানী শুকায়ো যায় ইয়াত পানী দি থাকিব পাৰিব, কাৰণ তিলখিনিও ভালকৈ ইয়াত উতলিব লাগিব পৰ্কখিনিৰ লগত, অলপমান উতলাব লাগিব, বাকী এক অংশটো তিলৰ সৈতে ভালদৰে সিজাব লাগিব, কাৰণ তিলৰ ফ্লেভাৰটো পৰ্কত সোমাই যাব লাগিব, সেইবাবে পানী আপোনালোকে ৰাখিব তিলখিনিও ভালদৰে ইয়াত উতলি সিজিবৰ কাৰণে একেলগতে। মই এতিয়া তিলখিনি মিলাই দিম। তিল মই 100 গ্ৰাম পিচি লৈছোঁ ভাজি পেলাই, এতিয়া ইয়াত কিমানখিনি লাগে চাই লওঁ। আধা কেজি পৰ্ক মই তিলখিনি হাতেৰে দি দিছোঁ এতিয়া বৰ্তমান, কিমান দিম চাই ল'ম। যদি আপোনালোকে কমকৈও দি খাব বিচাৰে খাব পাৰে, কিন্তু ইয়াত তিল সৰহ হ'লেহে ভাল লাগে, টেষ্টটো বহুত ধুনীয়া আহে। তিলখিনি গোটেই যেতিয়া পৰ্কৰ পিচকেইটাত লাগি থাকে নহয়, চুবাই খাব বহুত মজা লাগে, গতিকে তিল অলপ সৰহকৈয়ে দিব, খাই চাব এদিন সৰহকৈ দি পেলাই, ভয় নাখাব, একো নহয় পেটৰ। আৰু গাহৰি মানে পৰ্কখিনি সিজোৱা নিয়ম এটা আছে বুলি কয় আইতাহঁতি, যে নিয়মত সিজাই মানে সময় যিমানখিনি লাগে সেই নিয়মত যদি সিজাই আমি খাওঁ তেন্তে ইয়াৰ পৰা একো অপকাৰ নহয় বুলি কয় আইতাহঁতি। আৰু বিশেষকৈ পৰ্ক বোলে 1 ঘণ্টা সিজাবই লাগে, পুৰা মানে ৰন্ধাৰ টাইমটো 1 ঘণ্টা হৈ যাবই লাগিব, তেতিয়া ইয়াৰ পৰা একো মানে অপকাৰ নহয় বুলি কয়, ভালদৰে সিজাই খাব সেইবাবে পৰ্ক। আৰু আপোনালোকে কুকাৰত দিও আগে সিজাই ল'ব পাৰে কুকাৰত, কিন্তু মই এইদৰেই কেৰাহীতে উতলাই উতলাই সিজাওঁ, কাৰণ তেখেতলোকে কাৰ্বি জনগোষ্ঠীৰ লোকে এইদৰেই উতলাই উতলাই বনায়, চাগে এইদৰে উতলাই উতলাই বনালে টেষ্ট এটা বেলেগ আহে, কাৰণ কুকাৰতটো পটককৈ হৈ যায় সেইবাবে তাত টেষ্টটো নাহেগৈ, এইদৰে উতলাই উতলাই সিজালে চাগে বেছি টেষ্ট হয়, সেইবাবে মই এইদৰে উতলাই উতলাই বনাই থাকোঁ লাহে লাহে। আপোনালোকে কুকাৰত আগে চিটি মাৰি লৈ যদি পিছত এইদৰে পানীৰে সৈতে তিল দি এনেকৈও সিজাই বনাই চাওঁ বুলি কৈ পাৰে আৰু, টাইম নহ'লে মানে আজি মোৰ টাইম আছে, গতিকে মই এইদৰেই লাহে লাহে সিজাই আছোঁ, 1 ঘণ্টাটো মই সিজামেই, চাই লওঁ তিলখিনি কিমান। মানে ধৰক মই 50 গ্ৰামতকৈ অলপমান বেছিয়ে দিলোঁ তিল, বাকীখিনি নিদিওঁ আৰু, 50 গ্ৰামতকৈ বেছি দিছোঁ তিল। এইখিনি আকৌ ভালদৰে সিজিবলৈ দিম, মাজে মাজে লৰাই থাকিম যেতিয়া ইয়াৰ পৰা তেল ওলাবগৈ সম্পূৰ্ণকৈ, তেতিয়ালৈকে মই অলপমান চিমত ৰাখি মিডিয়ামতকৈ অলপমান কম আৰু, সম্পূৰ্ণ চিমো নহয়, তেনেকুৱাকৈ ৰাখি পেলাই আকৌ মই ঢাকি ৰাখোঁ, দেখুৱাই আছোঁ বাকীখিনি আপোনালোকক। তিলখিনি দিয়াৰ পিছত 5 মিনিটমানৰ পিছত ইয়াত নহৰু আদা পেষ্টখিনি মিলাই দিম। মইখিনি আপোনালোকক ক'বলৈ পাহৰিলোঁৱে যে নহৰু আদা লগত পেষ্ট কৰোঁতে মই গ্ৰীণ চিলিকেইটাও ইয়াৰ লগতে পেষ্ট কৰি দিলোঁ, যদি আপোনালোকে এনেকৈ লগতে পেষ্ট নকৰে তেতিয়া আপোনালোকে গোটা গোটাকৈ দুফাল দুফালকৈ ফালি দিলেও হ'ব গ্ৰীণ চিলিকেইটা, মই কিন্তু ইয়াৰ লগতে পেষ্ট কৰিলোঁ, অথনি ক'বলৈ পাহৰি থাকিলোঁ। এতিয়া এই নহৰু আদা পেষ্টখিনি ইয়াত দি দিম, এইখিনি মই ইয়াত এইদৰে ঢালি দিওঁ, আদা নহৰুখিনি দি ধৰিলে বৰ ধুনীয়া গোন্ধ এটা আহিছে, এইখিনি মিলাই আকৌ ঢাকি দিম অলপ সময়। এইখিনি মই উতলাই হেৰি কৰি থাকোঁতে ইমানখিনি 40 মিনিটমান সময় লাগিছেই, বাকীখিনি সময় আৰু 1 ঘণ্টা কৰি দিমগৈ আৰু বাকীখিনি সিজাই মেলি, তেতিয়া ভালদৰে সিজিও যাব ভালো লাগিব, টেনশ্যন নাথাকে, গোটেইখিনি আকৌ এবাৰ ঢাকি দিওঁ। পৰ্ক সিজিছেগৈ আৰু প্ৰায়ে, এতিয়া আমি বিলাহীখিনি দি দিওঁ, এতিয়া বিলাহীখিনি দি চিমত ৰাখি দিম, চিমত ৰাখি অলপমান গাপত সিজাই ল'ম,
এয়া বিলাহীখিনিও গলি গ'ল, এয়া পানীখিনিও শুকাই তাৰ তেলখিনি উঠি আহিছে, দেখিছেনে তেল তেলকৈ উঠি আহিছে, এতিয়া ফ্ৰাই ফ্ৰাই নিচিনা হৈ গৈছে। এতিয়া যেতিয়া তেলখিনি উঠি আহিব আৰু অকণমান আমি এনেদৰে ভাজি থাকিম, প্ৰায়ে হৈয়ে গ'ল আৰু, হৈয়ে গ'ল বুলিব পাৰি, অকণমান সময় আৰু অকণমান সময় এনেকৈ শুকানে শুকানে ভাজি লওঁ। ভাজি থাকোঁতেই এতিয়া দি দিওঁ নেমু, নেমু ৰস অকণমান দি দিওঁ। তিলৰ লগত টেঙা টেঙা ভাত বহুত মজা লাগে নহয়, বনাই খাইছোঁবচোন, বহুত মজা লাগিব। খোৱাসকলেতো ইয়াৰ টেষ্টটো জানেই আৰু কেনেকুৱা, যিসকলে বনাই খোৱা নাই বনাই চাব। তাৰপিছত দিম মিঠাতেল, দিওঁ মিঠাতেল অলপমান দি দিওঁ, এনেদৰে মিঠাতেল, কেঁচা মিঠাতেলটো দিলে ইয়াৰ টেষ্টটো ধুনীয়া হৈ যায়। 2 চামুচমান দিলোঁ, স্মেলটো ধুনীয়া আহিছে, বহুত ধুনীয়া আহিছে, বিশ্বাস কৰক আপোনালোকে। হৈ গৈছে পৰ্কটি, এতিয়া শেষত দি দিম আমি ধনিয়াখিনি, এইখিনি দি ভালদৰে লৰাই দিম। হৈ গ'ল আমাৰ পৰ্কটি, মজা। এতিয়া গোটেইখিনি মই অকলে নাখাওঁ আকৌ দেই, মোৰ নেইবাৰ্ছৰ লগত ভাগ কৰি খাম। মোৰ মিষ্টাৰে পৰ্ক নাখায়, গতিকে তেওঁক আমলেট এটা বনাই দিলে খোজ হৈ যাব, মইহে অকলে খাম। এইখিনি আমাৰ পৰ্ক ৰেডি হৈ গ'ল, এতিয়া মই এইখিনি ধুনীয়াকৈ সজাই দিওঁ। তেখেতলোকক দিয়াৰ আগতে ভাবিছোঁ অলপমান টেষ্ট কৰি লওঁ, নিমখ চিমখ বা হৈছে নাই, কেনেকুৱা বা হৈছে টেষ্টটো, নহ'লে টেষ্ট নকৰাকৈ দিলে পিছত যদি বেয়া হয় কি হ'ব। একদম ধোঁৱা ওলাই আছে, দেখিছে গৰম গৰম, পুৰা সিজি দেখা হ'ল। লোভতে ডাঙৰকৈ 1 পিচ খাই দিলোঁ, গতিকে কথা ক'ব নোৱাৰা হৈ গ'লোঁ গৰমৰ কোবত। টেষ্টটো কিন্তু বহুত ভাল হৈছে, মিছাই হোৱা নাই, মই আপোনালোকেও বনাই খাইছোঁ আকৌ, বহুতেই ধুনীয়া হয় খাবলৈ। আৰু তেখেতলোকক দিমগৈ এতিয়া, তাৰপিছত ময়ো ভাতৰ লগত খাম, আপোনালোকে বনাই চাব দেই, এনেকৈ ভাল পাব। এয়া এইখিনি তেওঁলোকক দি আহোঁগৈ, কেঁচা জলকীয়া এটা ওপৰত দি দিছোঁ। কথাতে কয় নহয় যে মাছ মাংস ঘৰলৈ আনিলেও বা আনক দিলেও কেঁচা জলকীয়া এটা দি দিব লাগে, ওপৰত দি পেলাই নিব লাগে, গতিকে কেঁচা জলকীয়া এটাও দি দিছোঁ। এতিয়া মই এইখিনি দি আহোঁগৈ, আহি পেলাই আমিও ভাত খাম। এয়া মোৰ ৰাতিৰ সাজ ৰেডি হৈ গ'ল, ইয়াৰ লগত আৰু বেছি ভাজি চব্জি একো বনোৱা নাই, অকল ভাত পৰ্ক তিল আৰু দালি দি এইদৰে খাম। বেছি লৈ বস্তু লৈ ল'লে খাই মোৰ ভাল নালাগে, গতিকে এইদৰে খাম। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, নিশ্চয় ভাল পাব। আৰু যদি আজিৰ মোৰ এই ৰেচিপিটো আৰু ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে, প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় যেন। তেন্তে আজিলৈ আহিছোঁ, সদায় সুখত থাকিব, শান্তিত থাকিব আৰু হাঁহি থাকিব। বাই বাই, গুড নাইট।